খুব টান পুনৰবাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল চাও সঞ্জীৱ বৰগোহাঁইলৈ আজি পুনৰবাৰ আপোনালোকৰ সন্মুখলৈ লৈ আহিছো এটা ষ্টৰী যিটো ষ্টৰী পঠিয়াইছে প্ৰাঞ্জল হৈকাই শিৱসাগৰৰ পৰা তেতে দেৰি নকৰি আহকচোন আৰম্ভ কৰোঁ আজিৰ এই কাহিনীটো কাহিনীটোৰ তেখেতে নাম দি পঠিয়াইছে মগনীয়া সঁচাকৈ মানুহ কিমান দুখী হ'ব পাৰে আৰু কিমান সুখী হ'ব পাৰে সুখীজনে সুখৰ সাগৰত বুৰ গৈ থাকে আৰু দুখীজনে দুখৰ যন্ত্ৰণাত বুৰ গৈ থাকে কিন্তু কেতিয়াবা জানো হাঁহোতেও চকু পানী নোলায় তেন্তে সুখ দুখ জানো স্থায়ী নহয় হয় মই এজন মগনীয়া ঠিকেই শুনিছে মই আজি ক'ম মোৰ জীৱন কাহিনী মই মগনীয়া বুলি কওঁতে হয়তো আপোনালোকে বহুতে হাঁহিছে কিন্তু নাহাঁহিব মোৰ জীৱনতো ঘটিছে কিছুমান নঘটিবলগীয়া বহু ঘটনা তেন্তে শুনি যাওক মোৰ ৰাশিৰ এই কাহিনী মইতো মগনীয়া মাগি খাওঁ বা ভিক্ষা খুজি খাওঁ কাৰোবাৰ হাতলৈ কাৰোবাৰ মুখলৈ পেটটো পূৰাবৰ কাৰণে বাট চাই ৰওঁ তথাপিও যদি সময় হয় আপোনাৰ এবাৰ শুনি চাব মোৰ এই জীৱন কাহিনী মোৰ বয়স হৈছে মুখত বয়সৰ চাপ পৰিছে প্ৰায় সকলোবোৰ ঠাইয়ে মই কিন্তু ভ্ৰমণ কৰিছোঁ মাগি খালেও কিন্তু জীৱনত বহুত অভিজ্ঞতা পাইছোঁ অতীতৰ পৰা আৰম্ভ কৰিছোঁ অ' ৰ'ব তাৰ আগতে আৰু এটা কথা কওঁ এজন মগনীয়াক কিন্তু আপোনালোকেও ভাল পাব নিবিচাৰে কিয় এবাৰ নিজকে সুধি চাবচোন আমিতো আপোনালোকৰ খোৱা পুখুৰীত কোনো বিষ ধলা নাই অ' ৰ'ব তাৰ আগতে কওঁ আৰু এটা কথা এতিয়া শুনক মোৰ জীৱন কাহিনী এটা সৰু ল'ৰা বয়স প্ৰায় 10 বছৰ যিটো বয়সত ল'ৰা ছোৱালীয়ে মাক দেউতাকৰ লগত জীৱন কি উপভোগ কৰে ঠিক তেনে সময়তেই মোৰ মা দেউতাই এৰি গৈছিল মোক এই পৃথিৱীখনত অকলশৰীয়া কৰি কি কৰিম মই অকলেই আঙুলিত ধৰি জীৱন আগুৱাই নিবলৈ মোৰ লগত কোনোৱেই নাছিল মই অকলেই আগুৱাই গৈছিলোঁ পৃথিৱীখনক এবাৰ জুমি চাইছিলোঁ এখন পোহৰ হৈ থকা পৃথিৱীক চাব খুজিছিলোঁ শিক্ষাৰ প্ৰভাৱ কিন্তু একেবাৰেই নাছিল থাকিলেও যিটো ল'ৰাই 10 বছৰ বয়সত নিজৰ মাক দেউতাকৰ মূৰ খালে সমাজে তাক জানো ভাল দৃষ্টিৰে চায় সেয়া আপোনালোকেই কওকচোন পেটৰ তাৰণাত মই ঘৰৰ পৰা ওলাই আহিলোঁ লোকক কিবা এটা খাব দিব সহায়ৰ হাত আগবঢ়ালোঁ এয়াই আছিল মোৰ জীৱনৰ ল'ৰাৰ পৰা মগনীয়া হোৱাৰ একমাত্ৰ ৰাস্তা কেতিয়াবা দোকানৰ আগত কেতিয়াবা মন্দিৰৰ আগত মাগিবলৈ খাবলৈ পাইছিলোঁ কিছুমানে কাপোৰ কানিও কিনি দিছিল এটা কথা কওঁ আজি ক'বই লাগিব সেই সময়ৰ মানুহবোৰ শিক্ষিত নাছিল কিন্তু মানৱীয়তা আছিল সকলো মানুহ সমাজখনৰ লগত খাপ খাই আছিল সকলোৱে মানৱীয়তা দৃষ্টিৰে চাইছিল সকলো মানুহকে জীৱনটো তেনেকৈ খুজি মাগি খালোঁ আৰু খায়েই আছোঁ বৰ্তমানলৈকে কিন্তু ক'বলৈ গ'লে আগৰ তুলনাত বৰ্তমানৰ সমাজখন বাৰু একেই আছেনে আপোনালোকেই কওকচোন মোৰ তুলনাত নাই কিয় ক'লোঁ বাৰু বুজাই নিশ্চয় ক'ব লাগিব নহয় জানো আগতে যেতিয়া মগনীয়া মানুহৰ ঘৰলৈ যায় দুপৰীয়া গ'লে খাবলৈ খাদ্য দিয়ে লগত অহাৰ সময়ত চাউল বা অন্যান্য সামগ্ৰী দি পঠিয়াই বাকী সাজৰ কাৰণে কিন্তু এতিয়া আগৰ তুলনাত বাৰু মগনীয়াসকলক অকণমান হ'লেও হিন্দৃষ্টিৰে চোৱা নাইনে বাৰু আপোনালোকেই কওকচোন যি বস্তু আগতে মগনীয়াক দান দিয়ে এতিয়া সেই বস্তু মন্দিৰত দান দিয়ে কয় ভগৱান বোলে মন্দিৰতহে আছে কিন্তু সেইটো জানো সত্য কিজানি নহয় কাৰণ যেতিয়া এজন ভোকাতুৰ মানুহ মন্দিৰৰ কাষত থিয় হৈ থাকে মানুহে তেতিয়া ফল মূল দি মন্দিৰত দান দিয়ে তেতিয়া মোৰ কি উপলব্ধি হয় জানে মানুহবোৰৰ মানৱীয়তা গুণবোৰ যেন ক'ৰবাত হেৰাই গ'ল অ' পাহৰিয়ে গৈছিলোঁ মইতো এজন মগনীয়াহে মোৰ চাগে কথাবোৰ আপোনালোকে শুনি বেয়া পাইছে তথাপিও কওঁ বৰ্তমান ইণ্টাৰনেটৰ প্ৰভাৱে মানুহবোৰৰ সময়বোৰ একেবাৰেই নাইকিয়া কৰি পেলাইছে ব্যস্ত কৰি পেলাইছে সকলো মানুহক ফুৰিবলৈ গ'লেও মানুহৰ আধা সময় মোবাইলে খাই পেলায় গতিকে মানুহৰ ওচৰত সময়ৰ বৰ অভাৱ মানুহৰ মুখলৈ চাবলৈ সময় নাইকিয়া হৈছে ভিক্ষাৰীসকললৈ চোৱাটোতো বাদেই আমি মগনীয়া মানুহ স্মাৰ্টফোন চলাব নাজানো আমাৰ টকা পইচাৰ অভাৱ হাতত বহুত সময় মানে ক'বলৈ গ'লে সময়েই সময় কিন্তু হ'লেওতো মনটো কেতিয়াবা বেয়া লাগে দিয়কচোন আমাৰোতো মন যায় কাৰোবাক হৃদয়ৰ বাৰ্তা দিবলৈ মনৰ মাজত গুজ গুজাই থকা সেই কথাখিনি ক'বলৈ
এতিয়া মোৰ প্ৰশ্ন আপোনালোকলৈ আচলতে এতিয়া দুখীয়া কোন মইনে সেই ইণ্টাৰনেট ব্যৱহাৰ কৰাইসকল কেতিয়াবা যদি সময় হয় এই ডিজিটেল দুনিয়াখনৰ পৰা এবাৰ ওলাই আহিবচোন আহি সমাজখনৰ ওপৰত অকণমান চকু ফুৰাব লগতে নিজৰ জীৱনটো উপভোগ কৰিব এই পৰিৱেশৰ লগত নিজকে এবাৰ খাপ খুৱাই চাবচোন কিমান যে শান্তি লাগে আমি সেই শান্তিৰ আচুবাবেই আপোনালোকক মই ক'ব পাৰিছোঁ মগনীয়াৰ কিন্তু অশান্তি এফালৰ পৰা ক'বলৈ গ'লে বহুত শান্তি আপোনালোকে মোৰ নিচিনাকৈ ক'ব 15 বছৰ বা 20 বছৰ আগৰ সেই দুনিয়াখন কিন্তু এতিয়াতকৈ বহুত সুন্দৰ আছিল যদিও বৰ্তমান বিজ্ঞানে পৃথিৱীখনক বহুত আগুৱাই নিছে তথাপিও কিন্তু সেই দিনবোৰ বহুত সুন্দৰ আছিল য'ত নাছিল কোনো ইণ্টাৰনেটৰ প্ৰভাৱ আছিল কেৱল শান্তি আৰু সকলোৰে হাতত সময় বন্ধু বান্ধৱীসকল এইটোৱেই আছিল মগনীয়াক লৈ এটা লিখা কাল্পনিক কাহিনী সচেতন ব্যক্তিসকলক মোৰ বুজাব পৰা একেবাৰে ক্ষমতা নাই বা শক্তি নাই যদি আপোনালোকো এই কথাখিনিৰ লগত আপোনালোক একমত তেতে ভিডিঅ'টো সকলোকে লাইক কমেণ্ট শ্বেয়াৰ কৰিব বন্ধু বান্ধৱীসকল এইটো আছিল আজিৰ কাহিনী যদি এই কাহিনীটো আপোনালোকে শুনি ভাল পালে তেন্তে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰৰ লগতে চেনেলটোত যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি দিব এনেকুৱা কাহিনী আমাৰ চেনেলত পাই থাকিব তেন্তে আজিলৈ বিদায় মাগিছোঁ পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই চাও সঞ্জীৱ বৰগোহাঁই আপোনালোকৰ মাজৰ পৰা বিদায় মাগিছোঁ ৰং বয় বয় চয়াই অসম